তে নমস্কাৰ বন্ধুসকল আজি ইফালে আমাৰ হাইলো খালি হৈ গল আৰু যাব ভুলে বম আৰু পাৰ্টি হকলে বান্ধি আছে আৰু পানী লব আমছৈ শিবকুণ্ড আৰু ঢালা হ'ব জাগিৰু দেউখাল তে আমাৰ পাৰ্টি হকলে বান্ধি আছে বলক আগৰ প্ৰচেষ্টা অলপ অলপ দেখুৱাই দেখুৱাই গৈ থাকো বন্ধুসকল দেখিব পাইছে ধানশালা ওপৰত বক্স ফিটিং কৰা হৈছে ধানশালা পাহাৰ একদম ভুলে বম দেউখাল দেউগিলা উঠি আছে ওপৰত দে জলদি মান এক দুই তিন চার পাঁচ ছয় সাতটা মানুষ উঠিছে এই ইমান সরু প্যান্ডেলটাই বান্ধা হওয়া নাই এটা বিয়ার মাজত দি দিলে তো হয়েছে এই তিন কেজি রসি দিয়া হয়েছে প্লাস্টিক রসি তে বন্ধু অকল যে বক্স ইয়াত গাড়ি বান্ধা হয়েছে লো বক্স দুই পিস আছে হাজার হাজার ওয়ার্ডর আর উপর সেভেন স্টার দুই পিস দিয়া আছে আর তার উপর এইটি ওয়ার্ডর টুইটার দুই পিস দিয়া তে বন্ধুসকল টপ বক্সৰ কাৰণে যি ইউজ কৰিছোঁ আহুজা ইউ বি এ 1300 আৰু ল' বক্সৰ কাৰণে ইউজ কৰিছোঁ আহুজা এক্স পি এ 1500 বন্ধুসকল গান বজাই নাচি বাগি বাবার আশীর্বাদত ভালে ভালে আহি পালো আমছৈ শিবকুণ্ড আৰু ইয়াৰ পৰাই ভক্তসকলে পানী লৈ যায় দেউখালত ঢালিব তে দেখিব পাৰিছে কিমান ধুনীয়া জেগাখিনি কিমান ভাল লাগিছে আৰু বহুত ভক্ত বহুত ভিৰ হৈছে আৰু ওচৰত দেখিব পাৰিছে ডাঙৰ সেইটো নিজৰা তে আপোনালোকে মনত যদি ভাবি আছে আহিব পাৰে বহুত ধুনীয়া জেগা হয় বন্ধুসকল দেখিব পাৰিছে সৰু সৰু দোকান বহিছে চাইডে চাইডে বহুত ভাল লাগিছে আৰু কিবা কাৰণত যদি ভোক লাগে ইয়াত দোকান আছে নিশ্চয় ব্যৱস্থাখিনি আছে খোৱা বোৱাৰ তে বন্ধুসকল এয়া জাগিৰোৰ দেউখাল গেট হয় মন্দিৰৰ গেটটো তে মন্দিৰৰ ভিতৰলৈ প্ৰৱেশ কৰি যাওঁ তে বলক আপোনালোককো লৈ যাওঁ আৰু দেখুৱাইও গৈ থাকোঁ I'm gonna make you mine.
তে বন্ধু অকল ভক্ত সকলে দেখিব পাৰিছে বাবা কানে অপেক্ষা কৰি আছে আৰু এজন এজনকে গৈ বাবাক পানী ঢালি বিলে সেই বেলেগ ফালে ৰাস্তা আছে সেই ফালে ওলাই আহিব লাগিব তেতিয়া লোকে আমি অপেক্ষা কৰি আছো বন্ধুসকল আমাৰ ভক্তসকলৰ বাবাক পানী ঢালা কাম শেষ তে এতিয়া আমি আমাৰ গাড়ীখনে ইয়াৰ আগত ৰখি আছে যাব লাগে আৰু অহাৰ সময়ত ৰাস্তা পদূলি এইকাৰণে দেখুৱাব নোৱাৰিলোঁ ৰাতি আন্ধাৰ হৈ আছিলে তে যোৱাৰ সময় নিশ্চয় অকণ অকণ দেখুৱাই যাম তে বন্ধুসকল ভালে ভালে আমি সকলোৱে আহি পালোহি আপোনালোকৰ আশীৰ্বাদত বাবাৰ আশীৰ্বাদত আশা কৰোঁ আহিব লগা বছৰটো যাতে বাবাই সকলোকে ভালে ভালে নিয়ে তে আজিলৈ এৰিছোঁ ধন্যবাদ।